হেল্ল' গাই স্বামী এতিয়া আহি আছো মানে লাকীহঁতৰ ঘৰলৈ লাকীহঁতৰ ঘৰত কিবা অকণ শুকাম পাতিছিলে আৰু আমাৰ পলিও আহিছে মোৰ লগতে আৰু গতিকে সকামখনত দিনত আহিব নোৱাৰিলোঁ ৰাতিয়ে আহিছোঁ সন্ধিয়া সময়ত পাহৰি গৈছিলোঁ আচলতে এইফালে আমাৰ পলিয়ে বহিয়ে ল'লেহি আৰু অকণমান সৰু ছোৱালী এজনী আছে এইজনী পাঞ্জলা জীয়েক আছে দেই এইজনী পাঞ্জলা জীয়েক কা জীয়েক পাঞ্জলা জীয়ে এই দাঁত সেৱা সকাম বাৰু দিনতে আছিলে কিন্তু দিনত থাকিলেও কি হ'ব সময়ে নাপালোঁ আহোঁতে যাওঁতে সদায় দেখা মানুহ ঘৰলৈ যদি নাহোঁ তেনেহ'লে কথাটো বেয়া হ'ব নহয়নে বাৰু সেইকাৰণে পলিয়াই মই খাওঁতকৈ সন্ধিয়া সময়তে আহি ওলালোহি লাকিহঁতৰ ঘৰত লাকিহঁতৰ ঘৰতো একেবাৰে কামৰ মানে উদুলি মুদুলি লাকিয়ে কাম কৰি ক'বও নোৱাৰা হৈ আছে গতিকে যি নহওক আমিয়ে হয়তো শেষৰ ভকত আমিয়েই হয়তো শেষৰ অতিথি এ চাই থাকক তেনেহ'লে নদীয়াল ব্লক সেইখন মাত্ৰ আমি চাৰি পাঁচজন মানহে অতিথি আৰু দেই এয়া যুগুতাই দিছে খাবলৈ বহি গ'লোঁ একেবাৰে আহিয়ে লগে লগে খাবলৈ বহিলোঁ নৱদিনীয়া যুগুতাই দিছে আৰু লগতে যি য'ত আছিল আৰু লাষ্ট ফিনিচিঙত আৰু কি আৰু ন যি য' য'ত আছিল সমস্তখিনি আমাকে দিলে আৰু এনেকৈ ভাতকেইটা খাই ল'লোঁ আৰু ৰাতিলৈ হৈ গ'ল মানে এতিয়াতো প্ৰায় চাৰে ছয় ছটা পঞ্চাছেই হৈ গ'ল এনে বাৰু গতিকে ৰাতি নাখালোঁ সেইটো ভালেই হ'ল আচলতে কি জানে দিনৰ সেৱা সকাম ভাগ আছিল যদিও আমি আহিব পৰা নাছিলোঁ কিন্তু ৰাতি আহিছোঁ আচলতে ওচৰৰ মানুহ ওচৰৰ মানুহ ৰাতিপুৱা গধূলি দেখি থকা হয় গতিকে নাহিলে কথাটো বেয়া হ'ব সেইকাৰণে ৰাতিয়ে আহিলোঁ এপাক বাৰু যি নহওক যি য'ত আছিলে মানে মাছ মাছ চাছ যি য'ত আছিলে সমস্ত বিলাক লৈ পেলাই খালু আর সবতকৈ বেস্ট লাগিল মানে পচলা ভাজিখন মানে জলাদি জিকন পসলা ভাজি বনাইছিল কেকোনকিন্তু এক সুন্দর কি দি না না দেখছাগল হ উৎসুর কইলা ও ভিডিও ককে এ দেখাব লাগব মানে লাকি আজিকালি ঘর কাম কৰে বুলি কব লাগব বাই বাই